কলেজত পঢ়ি থাকোঁ কিন্তু প্ৰত্যেকৰে মাজত প্ৰেম ভাল পোৱাটো হয় চাগে চ' আপোনাৰ হয়তো তেনেকুৱা হৈছিল নেকি অঁ হৈছিলে হয় ফিফ চেমত ক'ব যাওঁ ষ্টাৰ্টিং হৈছিলে ত' লগ পাইছিলোঁ আৰু তেনেকুৱাই চ' অকণমান জানিব বিচাৰিম যেতিয়া ধৰক যিজনী ছোৱালী যেতিয়া ধৰক আপোনাৰ ছোৱালীজনীৰ লগত কেনেধৰণে চিনাকি হৈছিলে প্ৰথম প্ৰথম পৰ্যায়ত আচ্ছা আমাৰ মানে এইটো আগষ্টত হৈছিলে ত' বেচিকেলি মই এবছৰ আগৰ পৰা জানো কিন্তু তাই জনা নাছিলে আৰু তাৰপিছত যেতিয়া ইনষ্টাত মেছেজ দিছিলো দুদিনমান পিছত ইনষ্টাত মেছেজ কৰি কৰি ত' তাই মানে লগ ধৰিলে আৰু যে লগ কৰোঁ বুলি ত' আমি কলেজৰ পৰাই ডাইৰেক্ট লগ কৰিছোঁ আৰু তেনেকুৱা অঁ হয় ত' যেতিয়া ধৰক আপোনালোকৰ এটা ৰিলেশ্বনশ্বিপ আৰম্ভ হ'ল ইজনে সিজনক খুব মৰমত এটা নাম দিয়ে so আপুনি কি বুলি মাতিছিল আপোনাৰ গাৰ্লফ্ৰেণ্ড অ মাইনু বুলি মাতো অ গাৰ্লফ্ৰেণ্ড হ'ব চাগে হয় হয় চিনাকি হ'ম আপোনাৰ নামটো মনিষা কলিতা ওকে আপোনাৰ ঘৰ ইয়াতে মই ইয়াতে গণেশপুৰ হয় মই পঢ়ি আছো আপুনি মই এটা শিক্ষক হয় কেনে পা ৰিলেচনশ্বিপৰ মাজত এতিয়া আছে দুইজনে আৰু কেনে পা মনোভাৱ অলপ জনাব কি কৈছে ৰিলেচনশ্বিপটো আগবঢ়াই নিবৰ কাৰণে কেনেকুৱা ধৰণৰ আপুনি প্ৰস্তুতি চলাইছে দুজনে বুজিব লাগিব ইটো হেতু আৰু থাকি আৰু একে লগে যাব লাগিব বুজিব লাগিব প্ৰত্যেকে এটা এটা যেতিয়া ৰিলেশ্যনশ্বিপত থাকে প্ৰত্যেকে ভাবে যে ৰিলেশ্যনশ্বিপটো এটা মেৰেজটো যেনেকে ধৰক কিছুমানে লাভ মেৰেজ কৰে বা এৰেঞ্জ মেৰেজ কৰে আপোনালোকে কি হোৱাটো বিচাৰে অবভিয়াছলি এটা ৰিলেশ্যনশ্বিপত আছে যদি লাভ মেৰেজ হয় থেংক ইউ দুটা কোৱেশ্যন কৰিম অসমৰ সাংস্কৃতিক ৰাজধানী হিচাপে কোনখন জিলাক কোৱা হয় সাংস্কৃতিক ৰাজধানী প্ৰব্লেম অসমৰ প্ৰথম মুখ্যমন্ত্ৰী বুলি কোনজন মুখ্যমন্ত্ৰীজনৰ নামটো ক'ব নেকি গোপীনাথ বৰদলৈ থেংক ইউ যদি আমি চাবলৈ যাওঁ অসমৰ যিখিনি নৱপ্ৰজন্ম সেই নৱপ্ৰজন্মখিনিক আগবাঢ়ি যাবৰ কাৰণে আপোনাৰ মতামত কেনেকুৱা হ'ব নৱপ্ৰজন্মই আগবাঢ়িবৰ কাৰণেতো বেচিকেলি মই বিচাৰোঁ যে আমাৰ নৱপ্ৰজন্মই যিকোনো এটা আগভাগ লয় আৰু যিকোনো বস্তুত যেনে নিজৰ টেলেণ্ট শ্ব' কৰে বা যিকোনো এটা ভাগত সোমাই যায় কাৰণ এতিয়া আপুনি দেখি দেখিব পাৰে য'তে ত'তে মানুহ এনে পাবজি বা যিকোনো এটা অনলাইন গেম বা এনেই আড্ডা মাৰিব পৰিকল্পনা এটা সৰু ঘৰ বা যেনে এটা যি পৰিয়ালক চবৰে এটা নিডচ আছে ত' সেইখিনি ফুলফিল কৰাৰ ধন্যবাদ চ' অকণমান পাৰ্চনেল কথা সুধিম পঢ়ি থাকোঁতেতো আপোনাৰ ধৰক কলেজৰ লাইফৰ বিষয়ে অকণমান জনাব আচ্ছা কলেজৰ লাইফ কলেজৰ লাইফ ভালকৈ জীয়াইছোঁ যেতিয়া আহিছিলোঁ মানে তেতিয়া অকণমান হিৰো হ'ব খুজিছিলোঁ আৰু ত' সেইখিনিয়ে বাকী ভালেই গ'ল মোৰ অঁ কলেজ লাইফ মই একচুৱেলিছিলো হয় বহুত বহুত ধন্যবাদ থাকিল আপোনালোকলৈ আৰু প্ৰথম কথাটো হ'ল কি আপোনালোকক লগ পাই দুই এষাৰ কথা পাতিলোঁ আৰু যিখন সময় দিলে সেই সময়ৰ কাৰণে বহুত ভাল লাগিলে চ' আকৌ নিশ্চয়